স্বাগতম জানাইছো পুনৰ এটা নতুন ভিডিও লৈ আহিছো আপোনালোকৰ সন্মুখত। দেশৰ কৃষকৰ একাউণ্টত আজি জমা হ'ব পাৰে 2000 কোটি টকা আৰু ৰাষ্ট্ৰীয় বহু সংবাদ মাধ্যমে প্ৰকাশ কৰিছে এই তথ্য। কিন্তু আপোনালোকৰ মনত এটা প্ৰশ্ন আহিব পাৰে যে PM কিষাণৰ যিটো নতুন তালিকা আছে এই তালিকাখনত আপোনাৰ নাম আছেনে নাই, আপুনি টকাখিনি পাবনে নাই, কেনেকৈ চেক কৰিব, সকলোখিনি তথ্য মই এই ভিডিঅ'টোত দেখাই দিম ষ্টেপ বাই ষ্টেপ। আৰু PM কিষাণ.gov.in গৈও আপুনি লগিন কৰি নাম তথ্যখিনি চেক কৰিব পাৰে। আৰু ফোন যোগেও আপুনি টল ফ্ৰী নম্বৰ আছে এই নম্বৰ যোগেও আপোনাৰ যিটো স্ক্ৰীণত দুটা নম্বৰ দেখিবলৈ পাইছে এই দুটা নম্বৰৰ যোগেদিও আপোনালোকে কল কৰি জানিব পাৰিব কিছু তথ্য। আৰু টল ফ্ৰী নাম্বাৰ হয় আপোনালোকে চেক কৰিব পাৰে। আৰু তালিকাখনত আপোনাৰ নাম আছে নে নাই এইটো চেক কৰিবলৈ হ'লে আপোনালোকৰ মোবাইলৰ গুগল ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰিব। অ'পেন কৰি আপোনালোকে টাইপ কৰিব ইয়াত PM কিষাণ.gov.in এইটো অপচনত গৈ আপোনালোকে টাইপ কৰি চাৰ্চ কৰি দিব, এনেকুৱা এটা পেজ আহি যাব। অথবা আপোনালোকৰ সুবিধাৰ্থে মই মোৰ ডিছক্ৰিপশ্যনত এটা লিংক দি দিম, তাত ক্লিক কৰি আপোনালোকে এইটো ৱেবছাইটত আহি যাব। ক্লিক কৰাৰ লগে লগে এইটো ৱেবছাইটত আহি যাব। আহি যোৱাৰ লগে লগে আপোনালোকে প্ৰথমে দেখিবলৈ পাইছে নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন, এইটো নতুনকৈ আবেদন। PM কিষাণৰ নতুনকৈ যিসকলে আবেদন কৰা নাই সেইসকলৰ কাৰণে নেক্সট ভিডিঅ'ত মই দেখাই দিম কেনেকৈ আবেদন কৰিব লাগে। সেইকাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যাতে আহিবলগীয়া নতুন ভিডিঅ'বোৰ পোন প্ৰথমে পাই থাকে। পিছত তলপিনে আহিব, আহি যোৱাৰ লগে লগে ইয়াত দেখিবলৈ পাব যে এটা বেনিফিচিয়াৰী লিষ্ট ইয়াত লেখা আছে, এইটো অপশ্যনত ক্লিক কৰি দিব। এইটো অপশ্যনত যেতিয়াই ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা পেজ আহি যাব। পেজ আহি যোৱাৰ লগে লগে আপোনালোকে দেখিবলৈ পাইছে ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰি আপোনাৰ কোনটো ষ্টেট কোনটো হয় এইটো অপশ্যনটো ক্লিক কৰি দিব। ক্লিক কৰি আপোনালোকে ডিষ্ট্ৰিক্টটো ইয়াত ক্লিক কৰিব। ক্লিক কৰি আপোনাৰ কোনটো ডিষ্ট্ৰিক্ট হয় এইটো ইয়াৰ পৰা বিচাৰিব। বিচাৰি পেলাই ইয়াত ক্লিক কৰি দিব। আৰু ইয়াত আছে সাব ডিষ্ট্ৰিক্ট, আপোনালোকে সাব ডিষ্ট্ৰিক্ট কোনটো হয়, মহকুমাৰ কোনটো হয় আপোনালোকে ইয়াত বহাই দিব ধুনীয়াকৈ। পিছত দিব ব্লক, আপোনাৰ ব্লক কোনটো হয় উন্নয়ন খণ্ড, এইটোত ক্লিক কৰিব। অপশ্যনত ক্লিক কৰি আপোনালোকৰ কোনটো হয় এইটো ইয়াত বহাই দিব। বহাই দিয়াৰ পিছত লাষ্টত আহিছে ভিলেজ নেম, ভিলেজ ইয়াত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত বিচাৰিব আপোনাৰ ভিলেজ কোনটো হয়, ইয়াৰ পৰা গোটেইখিনিৰ পৰা আপোনালোকে বাছি উলিয়াই আপোনাৰ ভিলেজ কোনটো হয় ইয়াত এইটো অপশ্যনত ক্লিক কৰি দিব আপোনালোকে। এইটো অপশ্যনত যেতিয়াই ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে গোটেইখিনি ফিল আপ হৈ যাব। পিছত ইয়াত ছাইডত দেখিবলৈ পাইছে গেট ৰিপৰ্ট বুলি এটা অপশ্যন আছে, এই অপশ্যনত ক্লিক কৰি দিব। এইটো অপশ্যনত যেতিয়াই ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে অলপ লোডিং হ'ব। লোডিং হোৱাৰ পিছতেই আপোনালোকৰ যিটো গাঁওখনৰ গোটেইখিনি মানুহৰ লিষ্ট ইয়াত আহি পৰিব। আহি যোৱাৰ লগে লগে আপোনালোকে তলপিনে আহিব, আহি যোৱাৰ লগে লগে আপোনালোকে দেখিবলৈ পাইছে এইটো ফাৰ্ষ্ট পেজ হয়, পিছত আছে ছেকেণ্ড পেজ, থাৰ্ড পেজ, এনেকৈ আপোনালোকে 2 নম্বৰটোত ক্লিক কৰিব, 3 নম্বৰটোত ক্লিক কৰিব। এনেকৈ ক্লিক কৰি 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 গোটেইখিনি আপোনালোকে চাব আপোনাৰ নাম আছেনে নাই। পিছত আপুনি চোৱাৰ পিছতে আপোনালোকে বেক আহিব। বেক আহি যোৱাৰ লগে লগে আপোনালোকে আকৌ তলপিনে আহিব। তলপিনে আহি যোৱাৰ লগে লগে আপোনালোকৰ পইচাখিনি সোমাইছে নে নাই, কেইটা কিস্তি সোমাইছে, কিমান টকা পাইছে সেইটো সেই গোটেইখিনি চাবলৈ হ'লে আপোনালোকে ইয়াত দেখিবলৈ পাইছে বেনিফিচিয়াৰী ষ্টেটাছ বুলি এটা অপশ্যন আছে, এইটো অপশ্যনত ক্লিক কৰি দিব। এইটো অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আৰু এটা নতুন পেজ খুলি আহিব। এইটো পেজ খুলি আহিব, খুলি অহাৰ লগে লগে আপোনালোকে ইয়াত দেখিবলৈ পাইছে আধাৰ নাম্বাৰ, আপোনালোকে আধাৰ কাৰ্ডৰ নম্বৰ কোনটো দিছিলে এইটো অপশ্যনত ক্লিক কৰি এইটো ইয়াত আধাৰ কাৰ্ডৰ নম্বৰ দি আপোনালোকে চাব পাৰে, বা একাউণ্ট নম্বৰ বা মোবাইল নম্বৰ। মই মোবাইল নম্বৰ দি চাম, এইটো মোবাইল নম্বৰ অপশ্যনত ক্লিক কৰিছোঁ আৰু এইটো অপশ্যনত ক্লিক কৰিছোঁ। ক্লিক কৰি মই মোবাইল নম্বৰ দি এতিয়া চাই আছোঁ, এইটো ইয়াত বহাই পিছত আপোনালোকে ছাইডত দেখিবলৈ পাইছে গেট ৰিপৰ্ট, গেট ডাটা বুলি এটা অপশ্যন আছে, এইটো অপশ্যন ইয়াত আপুনি মোবাইল নম্বৰ দিয়ে বা একাউণ্ট নম্বৰ দি পিছত ইয়াত গেট ডাটা অপশ্যনত ক্লিক কৰি দিব। আৰু গেট ডাটা অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকৈ আহি যাব আপোনালোকৰ সন্মুখত আপোনাৰ কেইটা কিস্তি পাইছিলে, আপোনাৰ কিমান তাৰিখে টকাখিনি পাইছিলে গোটেইখিনি ইয়াত শ্ব' হৈ যাব। আৰু যিসকলৰ নেকি এনেকৈ হৈ আছে 6 নম্বৰ কিস্তি পাইছে কিন্তু 7 নম্বৰ পোৱা নাই, 8 নম্বৰ পোৱা নাই, বা কিছুমানৰ 3টা কিস্তি পাইছে, পোৱাৰ পিছত 2টা 3টা এনেকৈ পোৱাৰ পিছত আৰু পইচাখিনি পোৱা নাই, সেইসকলে কি কৰিব, সেইসকলৰ কাৰণে আপোনালোকে কি কৰিব, আপোনালোকে বেক আহিব। বেক আহি যাব পুনৰ, যিসকলে 2টা বা 3টা কিস্তি পাইছে তাৰপিছত পোৱা নাই সেইসকলে কমপ্লেইন দিবলৈ হ'লে এইটো অপশ্যনত ক্লিক কৰিব। ইয়াত লিখা আছে ইডিট আদাৰ ফেইল ৰেকৰ্ড বুলি অপশ্যন আছে, এইটো অপশ্যনত ক্লিক কৰি দিব। ক্লিক কৰি আপোনালোকে ইয়াত আধাৰ কাৰ্ড নম্বৰ দিব, নম্বৰ দি যিটো ইমেজ শ্ব' হৈ আছে এইটো অপশ্যনত ক্লিক কৰি পিছত চাৰ্চ অপশ্যনত ক্লিক কৰিব। কিছুমানৰ ক্ষেত্ৰত একাউণ্ট নম্বৰ আছে, একাউণ্ট নম্বৰ দিব, বা মোবাইল নম্বৰ
আপোনালোকে এইটো ভুল নকৰিব। আধাৰ কাৰ্ড যিটো অপশ্যন আছে এইটো অপশ্যনত ক্লিক কৰি ইয়াত যদি আপোনালোকে মোবাইল নম্বৰ দিয়ে তেতিয়াহ'লে নহ'ব। আপোনালোকে মোবাইল নম্বৰ দিবলৈ হ'লে আপোনালোকে যিটো মোবাইল নাম্বাৰ বুলি এটা অপশ্যন আছে এইটো অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে মোবাইল নম্বৰ ইয়াত দিব, পিছত যিটো ইমেজ শ্ব' হৈ আছে কেপচা কোড এইটো ইয়াত দি দিব। দিয়াৰ পিছত চাৰ্চ অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে গোটেইখিনি আপোনালোকে কমপ্লেইন দিব পাৰে, কমপ্লেইন জনাব পাৰে যে আপোনালোকে এজন প্ৰকৃততে কৃষক হয়। আৰু কিছুদিন পিছতেই আপোনালোকে গোটেইখিনি যদি আপোনাৰ একচেপ্ট কৰে তেতিয়াহ'লে কমপ্লেইন একচেপ্ট কৰিলেহে আপোনালোকে পইচাখিনি কিছুদিন পিছতে পোৱা আৰম্ভ হৈ যাব। আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে। যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।